সাংসদ নবসৰণীয়া পাগল হৈছে, মানসিক ভাৰসাম্য হেৰুৱাইছে নবয়। এই বিস্ফোৰক মন্তব্য মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ। কি যোৱাৰ কাৰণে এনেকুৱা ধৰণৰ তেওঁ পাগল হৈ গৈছে, তেখেতৰ মানসিকতা মানসিক ভাৰসাম্য তেখেতৰ মানে নোহোৱা হৈ গৈছে। বিটিচি নিৰ্বাচনক কেন্দ্ৰ কৰি উত্তাল হৈ আছে বিটিএডিৰ নিৰ্বাচনী বতাহ। আৰম্ভ হৈছে বাকযুদ্ধ। কেৱল ইমানতে ক্ষান্ত থকা নাই মন্ত্ৰী প্ৰমীলা। সাংবাদিকক উদ্দেশ্যে প্ৰমীলাৰ অনুৰোধ, তেজপুৰলৈ লৈ যাওক নবসৰণীয়াক। অতি সোনকালে আপোনালোকে তেখেতক তেজপুৰলৈ লৈ যাওক, নহ'লে আপোনালোকৰ বিপদ হ'ব। কিন্তু প্ৰমীলা ৰাণীৰ এনে তীক্ষ্ণ বাক্যবাণৰ কাৰণ কি? এদিন পূৰ্বে সাংসদ নবসৰণীয়ে আক্ৰমণৰ লক্ষ্য কৰি লৈছিল প্ৰমীলা ৰাণী ব্ৰহ্মক। প্ৰথমে শুনি লওক নবসৰণীয়াৰ বিস্ফোৰক মন্তব্যটো। প্ৰমীলা বাইদেউ হয়তো চবতকৈ বেছি মানে প্ৰগ্ৰেম চাই, মোৰ প্ৰগ্ৰেম তেওঁ চিনেমা নচাই, তেওঁ বেলেগ আমাৰ প্ৰগ্ৰেমটো চায়। দ্বিতীয়তে তেওঁলোকৰ মোবাইল নাম্বাৰ খুলি যাব, তাৰ আমাৰ নাম্বাৰটোৱে আছে, বেলেগৰ তাকো নাথাকিব নাজানে, হয়তো চিমিলিত নাম্বাৰো নাই। আৰু শুকুৰবাৰে প্ৰমীলাই উভতি ধৰিলে নবসৰণীয়াক। আনকি মন্ত্ৰী প্ৰমীলাই কৈ পেলালে, নৱ টিভিত ওলালে সলাই দিওঁ চেনেল। এনেদৰেই বাক বিতণ্ডাৰে জমি উঠিছে বিটিএডিৰ নিৰ্বাচনী বতাহ। হাঁহিৰ খোৰাক পাইছে সাধাৰণ ৰাইজেও। মুছলপুৰৰ পৰা সুবৰ্ণ পাঠকৰ ৰিপৰ্ট, প্ৰাগ নিউজ।